हेलो गाइस वेलकम टू मोनिटास ब्लॉग आपनलके भाबिसे सके आज मैं केनेके इंट्रोडक्शन दिलो आरो मोनिटा कोट तो कथा तो हल एनेकुआ जे आज हल 22 अक्टोबर आरो काइले 23 अक्टोबर आरो आपनलके जदि बर्थडे शॉपिंग ब्लॉग तो साइसे तेतिया तान मोनिटा कइसिले सके जे 23 अक्टोबर टाइप बर्थडे होय तो हे कारणे आज कि करसु आज इटिया राति 11टा 11:30 मान बाजिसे सके तो मोनिदाक आज जबरदस्ती खुआ थी जल्दी भात पानी खुआ मिली ताकि मैं तारे सरप्राइज प्लेन पारो तार एकदम बर्थडे कारण मैं धुनिया के डेकोरेशन करीम और तार पासर तार रातिपुआ हुई उठी सरप्राइज हो जाबो तो मैं देखा अपना मैं कि बस्तु लैसो तार बर्थडे डेकोरेशन कारण तार कारण एक बर्थडे केप आनिलो पिंक कलर सो प्रीति न देखिबले तो एटु आनिलु ताई कारणे तारपिछत बर्थडे हैप्पी बर्थडे बुली लिखिबो कारणे एटु बलून है हैप्पी बर्थडे अल्फाबेट्सत पाए एटा ताके एटु एटु आपनलके देखिसे सागे एटु एनेकुआ डिजाइनर तो हेटु एटा किनिलु ताई कारणे तारपिछत आसे एटु डबल टेप आरो एकखिनि हल कलरफुल बलून्स आर डेकोरेशनर कारणे कैंडल्स नाइन इयर्स हम गई तर नाइन इयर्स कैंडल लैसो आम कैंडल खि तो केक कटिबा जरूरत पड़े ये बाकी इतना मैं डेकोरेशन करके तो अपना मैं देखा थकीम के डेकोरेशन करो अपना भिडिओ चाय बेलुन तो डांगर मुखते फुटी जा बस और डांगर नक गम पासे फुटी थकिले इमानते बांधि दूँ बेलून्स फुल मैं भाई एक वाल एन प्लेन वाल है एन एक ना तो यह लगाले डेकोरेशन कर भल लगे तो इत लगाम आम इतना जी बस्तु आतरा ललो इफाले आम मोर भिंडो मोनिटार देता हेल्प करते डेकोरेशन करोते इतना आम बेलून्स लगे जा गाइस एटु रेडी हो गल केनका लागिसे मोनिटा देखि पूरा हैप्पी हो जाबो ओके गाइस इटिया मॉर्निंग हो गल
ৰাতিপুৱা হৈ গ'ল, সবকে গুড মৰ্ণিং, ৰাতি ডেকৰেশ্যন কৰি মেলি শুই গ'লোঁ আৰু এতিয়া বাৰ্থডে গাৰ্লক উইচ কৰা টাইম হয় আৰু তাই শুয়ে আছে, এতিয়ালৈকে উঠাই নাই। তো বলক চাওঁ, এজনী বাৰ্থডে গাৰ্ল শুই আছে। মাইনা, অ মাইনু, উঠা মাইনু, মাইনু, হ্যাপি বার্থডে। থ্যাংক ইউ, হ্যাপি বার্থডে। সবেই তোমাক হ্যাপি বার্থডে উইশ করবলে আহিলে সো রাতিবার দিবা। থ্যাংক ইউ। ইতিয়া বলা উঠা, তোমার কারণে কিবা রেডি করে থ দিছু কি? ওয়াও, এখানে কি কি কইলা? কেনেকা লাগিছে? ও ধুনিয়া লাগিছে। এইখিনি কালি ৰাতি তুমি তোমাক শুবলৈ ক'লো যে তুমি শুই গ'লা, তাৰপিছত কৰিলো আকৌ। হেপি বাৰ্থডে। থেংক ইউ। তো গাইজ, এতিয়া মই গা ধুই মেলি ভগৱানক পূজা কৰিলোঁ। মই দুখন চাকি আৰু এটা ধূপকাঠি জ্বলালোঁ, আপোনালোকে চায়ে আছে। তো কেকটো এতিয়া নাকাটো, কেকটো গধূলিহে কাটিম। তো গাইজ, এইটো চাওক, মোৰ কেকটো বহুত ডিলিচিয়াছ লাগিছে ন? তো বাৰ্থডেত আমি কাকো মাতা নাই, অকল ঘৰৰ ফেমিলি মেম্বাৰ্ছৰ লগতে আমি কেক কাটিম। আৰু আপোনালোকক মই দেখায়ো থাকিম, আপোনালোকে আৰু চাই থাকক। হেপি বাৰ্থডে টু ইউ, হেপি বাৰ্থডে টু ইউ। সেইফালে মমটো থাকি গ'ল মনিকা। হেপি বাৰ্থডে টু ইউ। কি অবস্থা, কেক খাই পুৰা একদম পুৰা কেক কাটিব ততে নাপালে একদম পুৰা টুট পাৰো, মানে একদম পুৰা ন। এনেকুৱা স্পীডত কাটিলো, এনেকুৱা স্পীডত খালো নহয়, মই এতিয়াও আধা আধা চকলেট চুৰাই চুৰাই খাই আছো। গাইজ, এতিয়া চাহৰ লগত কেক আৰু এইফালে পায়স খাবলৈ লৈছোঁ আমি চবে। আজি বাৰ্থডে কাৰণে স্পেচিয়েল, স্পেচিয়েলি মাইনা পচন্দৰ পায়স বনোৱা হৈছে। তো গাইজ, এতিয়া আমি ভাত খাওঁ আৰু ভাত খোৱাত আছে। এতিয়া ডিনাৰ টাইম হৈ গ'ল, কেক যে কাটি মেলি গধূলি টাইমত চব হৈ গ'ল। এতিয়া বাৰ্থডে স্পেচিয়েল ডিনাৰ আছে এতিয়া। তো ডিনাৰত কি কি আছে মাইনা? ভাত, ভাত, মাছৰ পিটিকা, চালাড, চালাড, হাঁহ মাংস আছে, পোলাও আছে, দালি আছে আৰু মাংস আছে। এতিয়া আমি ফাৰ্ষ্ট দালি আৰু ভাতৰ লগত ষ্টাৰ্ট কৰিম ন, মাছৰ পিটিকা আৰু। তো গাইজ, আমি এতিয়া খাই লওঁ, তেতিয়াহ'লে আপোনালোকক অলপ দেৰি পাছত লগ পাইছোঁ। ভাত খাই ল'লোঁ আৰু এইটোৱে আছিলে মোৰ সৰু মৰু বাৰ্থডে ব্লগ। ইমানো স্পেচিয়েল নাছিলে, বাট হ'লেও মোৰ মজা লাগিলে। ফেমিলি মেম্বাৰ্ছৰ লগত বাৰ্থডে বনালোঁ আৰু মোৰ মামাই মোক এইটো টেডি কিউট টেডি গিফ্ট কৰিলে বাৰ্থডেৰ। তো মই নিজৰ ভিডিঅ'টো ইয়াতে এণ্ড কৰিছোঁ। তো যদি ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব, লগত থকা বেল আইকনটো টিপি কেনে অল অপশ্যনটো টিপিব, তাৰপিছত শ্বেয়াৰ আৰু কমেণ্ট কৰিব। আজিলৈ ইমানেই, বাই।